প্ৰিয় বন্ধুসকল, আমাৰ ইউটিউব চেনেল বিজি ইংলিছ 001লৈ পুনৰবাৰ স্বাগতম। ইয়াত নতুন শিক্ষাৰ্থীসকলে ইংৰাজীত অধিক কথা শিকিব পাৰিব, যেনে ব্যাকৰণ, নতুন শব্দ, বাক্যাংশ আৰু বহুতো। গতিকে লগত থাকক আৰু আপোনাৰ বহুমূলীয়া সহায় আগবঢ়াওক। আৰু অনুগ্ৰহ কৰি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি চাফাই সম্পৰ্কীয় শব্দভাণ্ডাৰসমূহৰ বিষয়ে শিকিম, যাক ইংৰাজীত আমি ক'ম ক্লিনিং ৰিলেটেড ভকেবুলাৰী। ভকেবুলাৰী মানে শব্দভাণ্ডাৰ। নম্বৰ 1ত আছে ব্ৰুম। ব্ৰুম মানে ঝাৰু। সাধাৰণতে ঘৰ সাৰিবলৈ ব্যৱহাৰ কৰা হয়। নম্বৰ 2ত আছে ফাদ ডাষ্টা। ফাদ ডাষ্টা মানে পাখিৰ ডাষ্টাৰ। সাধাৰণতে দোকানত ব্যৱহাৰ কৰা দেখা যায়, প্ৰধানকৈ গ্ৰচাৰী দোকানত। পুতলা, কাঁচৰ দ্ৰয়, পেকেট জাতীয় সামগ্ৰী আদিবোৰ চাফা কৰিবলৈ বা ধূলি বালিবোৰ সৰুৱাবলৈ বা সাৰি মুচিবলৈ ব্যৱহাৰ কৰা হয়। নম্বৰ 3ত আছে ডাষ্টপেন। ডাষ্টপেন মানে আৱৰ্জনা উঠাব পৰা পাত্ৰ, যাৰ সহায়ত আমি জাবৰ জোঁথৰবোৰ উঠাওঁ। নম্বৰ 4ত আছে ডাষ্টবিন। ডাষ্টবিন মানে আৱৰ্জনাবোৰ সংগ্ৰহ কৰি ৰখা পাত্ৰ, য'ত আৱৰ্জনাবোৰ জমা কৰা হয়। নম্বৰ 5ত আছে ডিটাৰজেণ্ট পাউডাৰ। ডিটাৰজেণ্ট পাউডাৰ। ডিটাৰজেণ্ট পাউডাৰৰ সহায়ত আমি কাপোৰ ধুওঁ। ইয়াতে কওঁ কিছুমান ইংৰাজী শব্দৰ আমাৰ অসমীয়া শব্দভাণ্ডাৰত কোনো ৰূপ সলনি নহয় বা তাৰ কোনো বেলেগ নাম পোৱা নাযায়। সেইবাবে আমি কিছুমান ইংৰাজী শব্দক পোনে পোনে তেনেকৈয়ে উচ্চাৰণ কৰোঁ। আমাৰ অসমীয়া উচ্চাৰণতো আমি সেই ইংৰাজী শব্দৰ উচ্চাৰণকে কৰোঁ। নম্বৰ 6ত আছে মপ এণ্ড বাকেট। মপ এণ্ড বাকেট মপ আৰু বাল্টি। মপৰ সহায়ত পকী ঘৰৰ ফ্ল'ৰ বা টাইলছ আদিবোৰ চাফা কৰা হয়। নম্বৰ 7ত আছে বাথ চ'প। বাথ চ'প গা ধোৱা চাবোন, গা ধুবলৈ ব্যৱহাৰ কৰা চাবোন। নম্বৰ 8ত আছে বডি স্ক্ৰাবৰ। বডি স্ক্ৰাবৰ যাৰ সহায়ত আমি গা ধুওঁতে গা ঘঁহিব পাৰোঁ। 9ত আছে বাকেট। বাকেট মানে বাল্টি। ইয়াৰ ব্যৱহাৰ আমি বিভিন্ন কামত কৰিব পাৰোঁ, যেনে পানী জমা কৰা ইত্যাদি। নম্বৰ 10ত আছে প্লাষ্টিক মাগ। প্লাষ্টিক মাগ। প্লাষ্টিক মাগ যাৰ সহায়ত আমি এটা পাত্ৰৰ পৰা আন এটা পাত্ৰত পানী উলিয়াব পাৰোঁ। নম্বৰ 11ত আছে লণ্ড্ৰী বাস্কেট। লণ্ড্ৰী বাস্কেট এইটো এটা পাত্ৰ য'ত ধুবলগীয়া কাপোৰ বা ধোৱা কাপোৰখিনি জমা কৰি ৰাখিব পাৰি। নম্বৰ 12ত আছে আইৰণ। আইৰণ ইয়াৰ উচ্চাৰণটো আইৰণ নহয়, আইন। আইন বুলি উচ্চাৰণ কৰা হয়। ইয়াৰ সহায়ত আমি কাপোৰ প্ৰেছ কৰোঁ বা ইস্ত্ৰি কৰোঁ। নম্বৰ 13ত আছে টুথব্ৰাছ। টুথব্ৰাছ যাৰ সহায়ত আমি দাঁত মাজোঁ। নম্বৰ 14ত আছে টুথপেষ্ট। টুথপেষ্ট ইয়াক ব্যৱহাৰ কৰি আমি দাঁত পৰিষ্কাৰ কৰোঁ। ইয়াৰ সহায়ত মুখৰ দুৰ্গন্ধ দূৰ হয়। নম্বৰ 15ত আছে টাং ক্লিনাৰ। টাং ক্লিনাৰ যাৰ সহায়ত আমি জিভা চাফা কৰোঁ। নম্বৰ 16ত আছে স্ক্ৰাব ব্ৰাছ। স্ক্ৰাব ব্ৰাছ যাৰ সহায়ত আমি টাইলছ বা ফ্ল'ৰৰ পৰা নুগুচা দাগ ঘঁহি পৰিষ্কাৰ কৰিব পাৰোঁ। নম্বৰ 17ত আছে স্কুইজি। স্কুইজি যাৰ সহায়ত ফ্ল'ৰ, টাইলছ আৰু কাঁচেৰে নিৰ্মিত খিৰিকীসমূহ চাফা কৰিব পাৰোঁ। নম্বৰ 18ত আছে ভেকিউম ক্লিনাৰ। ভেকিউম ক্লিনাৰ মানে ধূলি বালি শুহি লোৱা যন্ত্ৰ বিশেষ, যাৰ সহায়ত চোফা, কুশ্বন, কোঠা এটাৰ ওপৰৰ অংশৰ লেতেৰা আদিবোৰ চাফা কৰিবলৈ ব্যৱহাৰ কৰা হয়। ইয়াত থকা পাইপডালৰ সহায়ত লেতেৰাবোৰ পাইপডালৰ লগত লাগি থকা খালী অংশটোত জমা হয়, যাক শেষত আমি খুলি জাবৰবোৰ উলিয়াব পাৰোঁ। নম্বৰ 19ত আছে ডিছ টল। ডিছ টল সাধাৰণতে পাকঘৰত বাচন বৰ্তনবোৰ মুচিবলৈ ব্যৱহাৰ কৰা কাপোৰটোক ডিছ টল বুলি কোৱা হয়। নম্বৰ 20ত আছে হোজ পাইপ। হোজ পাইপ মানে নল লাগি থকা পাইপ, যাৰ সহায়ত আমি গাড়ী মটৰ ধুওঁ, বাগিচাত পানী যোগান ধৰিব পাৰোঁ ইত্যাদি। নম্বৰ 21ত আছে ডিছৱাছ বা। ডিছৱাছ বা ইয়াত বাৰ বুলি নকওঁ, বা বুলি উচ্চাৰণ কৰোঁ, বা যাৰ সহায়ত আমি বাচন বৰ্তন ধুওঁ। 22ত আছে স্পঞ্জ। স্পঞ্জ স্পঞ্জ হ'ল বাচন বৰ্তন ধুওঁতে ঘঁহিবলৈ ব্যৱহাৰ কৰা ৰবৰযুক্ত বা প্লাষ্টিকৰ টুকুৰা বিশেষ। স্পঞ্জসমূহ সাধাৰণতে পলিষ্টাৰৰ সহায়ত নিৰ্মাণ কৰা হয়। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি ক্লিনিং ৰিলেটেড ভকেবুলাৰী সমূহৰ বিষয়ে শিকিলোঁ।
আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে নতুন শিকাৰুসকলে নতুন শব্দৰ লগত চিনাকি হ'বলৈ সক্ষম হ'ল গতিকে ভিডিঅ'টোক মৰম দিবলৈ নাপাহৰিব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ